স্বার্থ পরমানবর নিকৃষ্টতা। এশজনৰ দহজন হয়তো আবেগিক হৈছে এই দৃশ্য দেখি। বাকী ৰোৱা 90 জনে ৰচিছে অন্ধকাৰ ভৱিষ্যতৰ পৰিকল্পনা। আপোনাৰ ঘৰ ভাঙিলে বা ভাগিলে আপুনি হঠাৎ কি কৰিব? আপোনাৰ এনে কৰ্মকাণ্ডত ইহঁতে কি কৰিব? ঘৰৰ একোণত, চাদৰ ওপৰত, চোতালত ৰং বিৰঙী ফুল, গছৰ পুলি থাকিলে সতেজতা অনুভৱ কৰে আপুনি। কিন্তু নিজৰ ঘৰতে এই সতেজতা সীমাবদ্ধ কৰি ৰাখিব নে নিজৰ অঞ্চল, তাৰপিছত আনৰ অঞ্চল, জিলা, অসম আৰু ভাৰতকো সেউজীয়া কৰাত কিছু অৰিহণা আগবঢ়াব? আপোনাৰ দুখন হাত আছে বাবে পশু পক্ষীৰ ঘৰ ভাগিছে। ইহঁতৰ হাত নাই, কেৱল ভৰসা আছে, হয়তো জীয়াই থকাৰ হেঁপাহো আছে। গছ অবিহনে ভৱিষ্যত কি সেয়া সবিস্তাৰে কোৱাৰ প্ৰয়োজনেই নাই। তাৰ পিছতো দেখা যায় এনে দৃশ্য। নিজেই নিজৰ ভৰিত কোঠাৰ মৰাৰ দৰে এচাম মানুহৰূপী অমানুহৰ কৰ্মকাণ্ড। ডিজিটেল ইণ্ডিয়াৰে প্ৰভাৱী চৰকাৰ প্ৰশাসনৰ কাৰো হাততে হয়তো ইয়াৰ বিকল্প কোনো ডিজিটেল পদ্ধতি নাই, যাৰ বাবে নিষ্ঠুৰতাৰ বলি হৈছে চৰাই চিৰিকটি। বছৰ বছৰ ধৰি সেউজীয়া বা সতেজ হৈ থকা গছবোৰ অধিক বিলাসিতা কৰিবলৈ গৈ পশু পক্ষী, প্ৰকৃতিৰ ওপৰত অসুৰৰ দৰে আচৰণ কৰা মানৱ জাতি সাজু হ'বৰ হ'ল এখন কৃত্ৰিম পৃথিৱীৰ যন্ত্ৰ হৈ জীয়াবলৈ। কোটি টকীয়া আঁচনি প্ৰৱৰ্তন কৰা চৰকাৰে প্ৰাকৃতিক ভাৰসাম্যতা নুবুজি এনেদৰে পৰিৱেশ ধ্বংস কৰাৰ ফল উত্তৰসূৰীয়ে নিশ্চয় ভুগিব, কাৰণ এই ধ্বংসযজ্ঞ তাৰে হয়তো প্ৰস্তুতি। নিউজ ডেস্ক, ইশান নিউজ।